চোৱা চৌবিশ তাৰিখে উজনি অসমৰ চৰাইদেউৰ দল বাগানত বৰপেটা জিলাৰ অন্তৰ্গত সেউৰাচৰা আৰু সত্ৰকৰণাৰ চৈধ্য নম্বৰ চিটৰ নজন যুৱক আৰু গোৱালপাৰা ছাইডৰ আন কেইবাজনো যুৱকক ৰাতি তেওঁলোকে কোৱা মতে আনুমানিক দহ বজাৰ পিছত পঁচিশ ত্ৰিশজনীয়া এটা দল আহি মুখত কাপোৰ বান্ধি মৰণৰ চাতত লৈ লাঠি জোং হাতত লৈ ৰুমৰ পৰা উলিয়াই লৈ মুকলি পথাৰত আক্ৰমণ কৰে আৰু বিভিন্ন ধৰণৰ ভাবুকি দিয়ে প্ৰাণে মৰাৰ ভাবুকি মাত্ৰ আধা ঘণ্টা সময় দিয়ে আধা ঘণ্টা সময়ৰ ভিতৰত যদি সেই ঠাই ত্যাগ নকৰে আধা ঘণ্টা পিছত তেওঁলোকক দিয়ে বুলি আজি তেওঁলোকে অমানসিক নিৰ্যাতন আৰু অসভ্য যিখিনি গালি গালাচলোকে শুনিব লগা হৈছিল আৰু সকলোৰে কাপোৰ খুলি গোটেই দেশত তেওঁলোকে আঘাত কৰিছিল লাঠিৰে কোবাইছিল যিসমূহ আঘাত অসমৰ ৰাইজে সংবাদ মাধ্যম আৰু সামাজিক সামাজিক মাধ্যমৰ জৰিয়তে ইতিমধ্যে দেখা পাইছে এই ঘটনাই সমগ্ৰ অসম জোকাৰি গৈছে সমগ্ৰ ভাৰতবৰ্ষ জোকাৰি গৈছে স্বাধীন দেশৰ নাগৰিকে পেটৰ তাৰনাত নিজৰ ঘৰৰ পৰা ছয়শ সাতশ কিলোমিটাৰ দূৰত নিজৰ পৰিয়াল থৈ ৰদ বৰষুণত তেজ পানী কৰি কাম কৰি নিজৰ পৰিয়ালটো পোহপাল দিয়ে নিজে জীয়াই থাকে আৰু তেনেকুৱা শ্ৰমিকৰ ওপৰত এনেকুৱা নিৰ্যাতন অসমৰ ইতিহাসতকৈ কম আছে গতিকে এনেকৈ কলংক ইতিহাস যিসকলে কৰিছে ভুক্তভোগীসকলৰ পৰা জানিব পাৰিছো ময়ুৰ বৰগোহাঁই নামৰ এজন ব্যক্তি যিজনে ঠিকা লৈছিল আৰু যিহক যিজনে কামত খটুৱাইছিল দীৰ্ঘ তিনি বছৰ ধৰি তাৰে কিছু সংগীসকলক লগত লৈ এনেকুৱা নিৰ্যাতন চলাইছে গতিকে ইয়াক আমি নিন্দা জনাইছো ঘটনাৰ খবৰ যেতিয়া পাইছিলো তেতিয়া অসম বিধানসভা চলি আছিল ইতিমধ্যে বৰপেটা সদৰ থানাত এখন কেছ হৈছে সেই কেছ চৰাইদেউলৈ পঠিয়াই দিছে আৰু প্ৰথম কেছ কৰিবলৈ তেওঁলোকে পুলিচ অনীহে প্ৰকাশ কৰিছিল যেতিয়া দল সংগঠনে বিভিন্নজনে ইয়াৰ বিৰুদ্ধে মাত মাতিছে তেতিয়া কেছ ৰেষ্টাৰ কৰিছে গতিকে ইয়াৰ বিচাৰ প্ৰক্ৰিয়া হব যোৱাকালি মই বৰপেটালৈ আহিছিলো আৰু আজি এই ভুক্তভোগীৰ ঘৰত আহি দেখা কৰিলো আৰু তেওঁলোকক আহি থকা সময়খিনিত স্বাধীনভাৱে যাতে জীয়াই থাকিব পাৰে তেওঁলোকৰ মৌলিক অধিকাৰ যাতে কোনো কাঢ়ি লব নোৱাৰে তেওঁলোকৰ লগত থকাৰ প্ৰতিশ্ৰুতি দিলোঁ আমাৰ দলৰ সভাপতি ভূপেন বৰা ডাঙৰীয়া আমাৰ বিধায়িনী দলৰ দলপতি দেওব্ৰ শইকীয়া ডাঙৰীয়াই ইতিমধ্যে গোটেই ঘটনাটো দেখিছে তেওঁলোকৰ মৰ্মাহত আৰু আহি থকা সময়খিনিতে ভুক্তভোগীসকলৰ লগত থাকি তেওঁলোকক ন্যায় দিয়াৰ কাৰণে আমাৰ নেতাসকলৰ লগত আমিও লগত থকাৰ প্ৰতিশ্ৰুতি তেওঁলোকক দিছোঁ আহি থকা সময়খিনিত সেই অশুভ শক্তিয়ে সেই নিৰ্যাতনকাৰীসকলে যাতে তেওঁলোকক কোনো ধৰণৰ আৰু হাৰাশাস্তি কৰিব নোৱাৰে আৰু এই খাটি খোৱাত তেজ পানী কৰি যিখিনি টকা তেওঁলোকৰ হাতত জমা আছে পোন্ধৰ লাখ এতিয়াও অনাদায় তেওঁলোকে দিয়া নাই এই টকাখিনি কেনেকৈ পায় আৰু ইয়াৰ বিচাৰ কেনেকৈ পায় তাৰ কাৰণে আমি আইনৰ কাষ চাপিম আদালতলৈ যাম আৰু এই যুঁজ অব্যাহত থাকিব যে তেওঁলোকে ন্যায় নাপায় আৰু অসমবাসীৰ প্ৰতি আহ্বান জনাইছো সাতাম পুৰুষীয়া এটা সম্পৰ্কৰে অসমৰ গুৰুজনাই যি বৰ অসম গঢ়ি থৈ গৈছে শংকৰদেৱ মাধৱদেৱ আজান ফকিৰে যি বৰ অসম গঢ়ি থৈ গৈছে সেই বৰ অসমত সকলো ইয়াত ভাষা ভাষী ধৰ্মৰ মানুহ স্বাধীনভাৱে একেলগে জীয়াই থাকে সাতাম পৰহি আমাৰ ভাতৃত্বৰ যিটো সম্পৰ্ক যিটো এনাজাৰী সেই ভাতৃত্বৰ সম্পৰ্কক মাজে সময়ে এটা শক্তিয়ে আঘাত সানিব বিচাৰে হিন্দু মুছলমানৰ মাজত কাজিয়া লগাই আমাৰ অসমখনক সকলোৱে পিছুৱাই দিব বিচাৰে গতিকে তেনেকুৱা যাতে কৰিব নোৱাৰে ইতিমধ্যে আমাৰ ৰাজ্যখনৰ বুদ্ধিজীৱীৰ পৰা আৰম্ভ কৰি সকলো মানুহ সচেতন হৈছে অশুভ শক্তিৰ জয় কেতিয়াও নহয় ন্যায়ৰ জয় হব অন্যায়ৰ পৰাজয় হব আমি আকৌ অসমবাসী ৰাইজৰ প্ৰতি আহ্বান জনাইছো সকলোৱে আমি যাতে মিলা প্ৰীতিৰ বসবাস কৰিব পাৰো শান্তিৰে বসবাস কৰিব পাৰো কাৰো ওপৰত যাতে কোনেও আক্ৰমণ নকৰে সকলোৰে প্ৰতি সকলো যাতে শ্ৰদ্ধা ভক্তি মৰম ভাৱেৰে আমি এইখন অসমত অসমীয়া জাতি হিচাপে থাকিব পাৰো তাৰ কাৰণে আমি সকলোৱে কাম কৰাৰ কাৰণে সকলোকে আহ্বান জনাইছো নিৰ্যাতনকাৰীসকলক উপযুক্ত শাস্তি বিহিব লাগিব আৰু যেতিয়ালৈকে উপযুক্ত শাস্তি তেওঁলোকক আইনে নিমেহে উপযুক্ত শাস্তি নিদিয়ে তেতিয়ালৈকে এই যুঁজ আমাৰ অব্যাহত থাকিব এই ভুক্তভোগীসকলৰ লগত আমি আছো দেখা গৈছে আচলতে তিনিটাকৈ দল সংগঠনৰ যি সময়সীমা বান্ধি দিছিল সময়সীমাৰ ভিতৰত অসমীয়া জাতিৰ অসমীয়া অসমত আজিৰ তাৰিখত যদি আপুনি হিচাপ কৰে তিনি কোটি ষাঠি লাখ মানুহ প্ৰায় হব তিনি কোটি ষাঠি লাখ মানুহৰ পঞ্চাশ ষাঠি জন মানুহে সদায় অসমখনক অশান্ত কৰিব বিচাৰে নিৰাপত্তত থাকে আজি অসমত দল সংগঠন আটাচুৱে হওক আচুৱেই হওক আমচুৱেই হওক আৰু যিমান আছে সকলোৰে প্ৰতি শ্ৰদ্ধা ভক্তি আছে এই দল সংগঠন কিয় খুলিছে সমাজৰ ভালৰ কাৰণে সমাজৰ প্ৰাপ্য আদায় কৰাৰ কাৰণে অন্যায়ৰ বিৰুদ্ধে মাত মাতিবলৈ গতিকে দল সংগঠনে যিখিনি কাম কৰে কোনো দল সংগঠনৰ প্ৰতি আমাৰ আক্ষেপ নাই সমাজৰ উত্তৰণৰ কাৰণে কাম কৰক মানৰ হকে মাত মাতক ৰিপুণ বৰা ডাঙৰীয়া আমাৰ দলৰ সভাপতি আছিল তেখেতে আমাৰ দলৰ পৰা বিধায়ক মন্ত্ৰী ৰাজ্যসভাৰ সাংসদো হৈছিল তেখেতে দলটেগ কৰিছে গতিকে এই গোটেই বিষয়টো ৰিপুণ বৰা ডাঙৰীয়াৰ বিষয়টো যেতিয়াই আহে যেতিয়া এনেকুৱা কিছু পদত তেওঁ কাৰ্যনিৰ্বাহ কৰি গৈছে তেওঁৰ গোটেই সিদ্ধান্তটো হ'ব আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে ল'ব গতিকে নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে ৰিপুণ বৰাৰ ক্ষেত্ৰত যিকোনো সিদ্ধান্ত ল'লে মই এজন কংগ্ৰেছৰ কৰ্মী হিচাপে মোৰ পাতি ল'ম একেলগে আহি থকা সময়খিনিত নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ যিকোনো সিদ্ধান্তই তেওঁক দলত যদি লয় তাত কোনো আমাৰ আপত্তি নাই বোলে তেওঁৰ ক্ষেত্ৰত দলত নোলোৱাৰ সিদ্ধান্ত লৈছে আমাৰ সেই সিদ্ধান্ত হ'ব চিন্তাধাৰা নহয় অসমৰ ৰাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে ছাব্বিছত ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদ আৰু ইউ পি পি এল দল যিসকলে মিলি চৰকাৰ চলাই আছে বি পি এফৰ চাপোৰ্টত তেওঁলোকৰ চৰকাৰ অসমৰ ৰাইজে নিবিচাৰে বিজেপিৰ নেতৃত্বত হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যি চৰকাৰ চলি আছে এই চৰকাৰ অসমৰ ৰাইজে নিবিচাৰে অসমৰ ৰাইজে আহ্বান জনাইছে কংগ্ৰেছৰ সকলো বিৰোধী মিলি ধৰ্ম নিৰপেক্ষ বিৰোধী দলসমূহ মিলি চৰকাৰ গঠন কৰিব লাগে গতিকে ৰাইজে যিটো ৰায় দিছে আৰু ৰাইজে যিটো বিচাৰে আমি ৰাইজৰ আশীৰ্বাদ লৈ কাম কৰি আছো আৰু দুহেজাৰ ছাব্বিছৰ বিধানসভাত নিশ্চিতভাৱে কংগ্ৰেছৰ নেতৃত্বত যি বিৰোধী মিত্ৰজোঁট আছে সেই বিৰোধী মিত্ৰজোঁটৰ চৰকাৰ অসমত হ'ব